যোৱাকালি চাৰ্কে বস্তি নতুন বজাৰতেই বিদ্যুতৰ কাৰেণ্টৰ তিনিটাৰ ছিংগি অলপৰ কাৰণে বজাৰখন ৰক্ষা পৰিছে, হ'লেও তাৰ ছিংগি মাটিত পৰি যোৱাৰ লগে লগে জুই জ্বলিছে। আৰু সেই তাৰ যদি মানুহৰ কিবা কাৰণত ঘৰত পৰিলেহেঁতেন তেতিয়াহ'লে মানুহৰ বহুত টকাৰ ক্ষয় ক্ষতিৰ লগতে মানুহৰ প্ৰাণনাশৰ আশংকা আছিল। গতিকে এইটো আমি দেখিবলৈ পাইছোঁ, বাৰে বাৰে ৰাইজে অভিযোগ কৰাৰ পিছতো বিদ্যুৎ বিভাগে কোনো ব্যৱস্থা লোৱা নাই। সঁচাকৈ পৰিৱৰ্তনকামী চৰকাৰৰ বিদ্যুৎ বিভাগৰ ইয়াৰে উলংগ স্বৰূপ বুলি আমি ক'ব পাৰোঁ। গতিকে এই বিদ্যুৎ বিভাগে অতি সোনকালে ইয়াৰ বিহিত ব্যৱস্থা লৈ এইটো যাতে সুৰক্ষিত হিচাপে ৰাইজে বিদ্যুৎ যোগান ধৰিব পৰা ব্যৱস্থা কৰিবলৈ আমি আহ্বান জনাইছোঁ। ইয়াৰ পৰা পানী যোগান আঁচনিলৈ যিটো বিদ্যুৎ ব্যৱস্থা গৈছে তিনিটাৰ, মানুহৰ ঘৰৰ ওপৰেদি গৈছে। যিটো ঘটনা যোৱাকালি হৈছিল, সেই ঘটনাটো এই পানীৰ যোগান আঁচনিলৈ যোৱা বিদ্যুতৰ তাঁৰ ছিঙি পৰিলে গোটেই বজাৰখন ধ্বংস হোৱাৰ লগতে মানুহৰ বহুতো ক্ষয় ক্ষতি হ'লহেঁতেন। গতিকে আমি আহ্বান জনাইছোঁ বিদ্যুৎ বিভাগৰ, লংকা বিদ্যুৎ বিভাগক অতি সোনকালে ইয়াৰ এক বিহিত ব্যৱস্থা ল'বলৈ, নহ'লে অনাগত দিনত আমি হোজাই জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে গণতান্ত্ৰিক এক ভয়াৱহ আন্দোলন গঢ়ি তুলিবলৈ www.anyindianews.com। আপুনি ভিজিট কৰক প্ৰতিটো নিউজ, আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়ান নিউজ ফ'ল' কৰক আৰু ভিজিট কৰক anyindianews.com।